সিটৰ লগত আমি কি প্ৰেপজিশন কেনেদৰে ইউজ কৰিব লাগে যে সিটৰ লগত কেতিয়া আমি ইন ইউজ কৰিম কেতিয়া অন ইউজ কৰিম কেতিয়া এট ইউজ কৰিম এনেধৰণৰ কনফিউজন বহুতৰ মাজতে আছে গতিকে এই কনফিউজন দূৰ কৰিবলৈ লৈ আহিছো আজিৰ ভিডিওটো Hi, this is Prasanjit from You Can Learn. Today I am going to discuss with you how to use preposition with sit. So let's start the video. প্ৰথমতে আমি চাই লৈছো সিটৰ লগত কেতিয়া আমি অন preposition ইউজ কৰো যেতিয়া সিট ভাৰ্বৰ পিছৰ শব্দটো আমাৰ তলত থাকে এটা এক্সাম্পল খিনি চালে দেখা যাব যে হি ইজ সিটিং অন এ চেয়াৰ হি কি কৰি আছে চেয়াৰটোত বহি আছে আৰু চেয়াৰটো কি আছে তাৰ তলত আছে ঠিক তেনেকৈ আৰু এটা এক্সাম্পল আছে আই এম সিটিং অন বেঞ্চ গতিকে এই বেঞ্চখনত মই যে বহি আছো এই বেঞ্চখন কিহত আছে মোৰ তলত আছে বহি থকা বেঞ্চখন মোৰ তলত আছে গতিকে যেতিয়া সিটৰ পিছৰ শব্দটো আমাৰ তলত থাকিব তেনে ক্ষেত্ৰত আমি তাত কি ইউজ কৰিব লাগিব সিটৰ লগত অন প্ৰেপজিশন ইউজ কৰিব লাগিব এতিয়া আমি ডিসকাস কৰিম সিটৰ লগত কেতিয়া ইন প্ৰেপজিশন ইউজ হয় যে সিট ভাৰ্বৰ পিছৰ শব্দটো যেতিয়া আমাক আগৰি থকা বুজায় তেনে ক্ষেত্ৰত আমি সিটৰ লগত ইন প্ৰেপজিশন ইউজ কৰিব লাগে ইয়াত দেখা পাইছে তোমালোকে এক্সাম্পল যে হি ইজ সিটিং ইন এ কাৰ যে হি যেতিয়া কাৰত বহি আছে তেতিয়া হি কি কৰি আছে কাৰটো এটা চাৰিফালে আগুৰি আছে গতিকে এনে ক্ষেত্ৰত যেতিয়া আগুৰি থাকিব চাৰিফালে তেনে ক্ষেত্ৰত আমি তাত কি বহাম ইন সিটৰ লগত ইন প্ৰেপজিশন ইউজ কৰিম ইয়াৰ পিছৰ এক্সাম্পল তোমালোকে কৈছা যে দে আৰ সিটিং ইন এ ৰুম যে হিহঁতে কি কৰিছে ৰুমৰ ভিতৰত বহি আছে গতিকে ৰুমটোৱে কি কৰিছে হিহঁতক আগুৰি আছে গতিকে ইয়াটো কি হ'ব ইন প্ৰেপজিশন আমি সিটৰ লগত ব্যৱহাৰ কৰিম এতিয়া আমি ডিসকাস কৰিম সিটৰ লগত কেতিয়া আমি এট প্ৰেপজিশন ইউজ কৰিব লাগে যে সিট ভাৰ্বৰ পিছৰ শব্দটো যদি আমাৰ সম্মুখত থকা বুজায় তেন্তে আমি তাত এট প্ৰিপজিশনটো ইউজ কৰিব লাগে ইয়াৰ এক্সাম্পলটো দেখা পাইছা তোমালোকে যে দে আৰ সিটিং এট দ্য ডেস্ক ইয়াত কি কৈছে হিহঁতে ডেস্কত বহি আছে বুলি কৈছে আৰু ডেস্কটো ক'ত আছে হিহঁতৰ সন্মুখত আছে গতিকে ইয়াত কি ইউজ কৰা হৈছে এট প্ৰেপজিশন ইউজ কৰা হৈছে ঠিক তেনেদৰে পিছৰ এক্সাম্পলটো আছে যে she is sitting at the table যে তাই টেবুলত বহি আছে ইয়াতো টেবুলটো তাইৰ সন্মুখত আছে গতিকে ইয়াতো আমি এট প্ৰেপজিশন ইউজ কৰিব লাগিব এতিয়া আশা কৰিছো সকলোৱে বুজি পাইছে সিটৰ লগত কি প্ৰেপজিশন আমি ইউজ কৰিব লাগে এতিয়া লৈ আহিছো এটা কোৱেশ্চন আৰু সেই কোৱেশ্চন আনসাৰটো দিব লাগিব কমেন্ট বক্সত আৰু সেই কোৱেশ্চনটো হ'ল I am sitting dash the dining table. So, এই question answer to তোমালোকে comment box ত দিবা আৰু যদি ভিডিওটো ভাল লাগিছে লাইক কৰিবা আৰু কিবা যদি সুধিবলগীয়া থাকে কমেন্ট কৰিব পাৰিবা আৰু সাবস্ক্ৰাইব নকৰিলে সাবস্ক্ৰাইব কৰিবা আজি ভিডিওটো ইয়াতে শেষ কৰিছো keep watching you can learn